কবিতা অকণমানিৰ গান কবি ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই আজি সোণবৰণৰ সপোন দেখিলোঁ। তোৰ আঙুঠিৰ ৰঙা বাখৰ পাখি পিন্ধি উৰা দেখিলোঁ। মা, মা, তোৰ যে মা ৰঙা বগা হালধীয়া কেচবচীয়া ৰিহা এখন আছিল, তাৰ নিচিনা চৰাই এটাই মোৰ কাষলৈ আহিল। মা, মা, মই তোক বুলিলে সি কুটুক কুটুক কৰে আৰু ঘূৰ বুলিলে লৰ মাৰি গৈ ফুৰ ফুৰকৈ উৰে। বুইছ মা, তাৰ চকু দুটা ঠিক তোৰ আঙুঠিৰ বাখৰ আৰু গোটেই গাতে অঁকা বকা সোণ ৰূপৰ আখৰ। ধন্যবাদ।